আৰ এছ এছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ জৰিয়তে যি ৰাজনীতি কৰিছে এই ৰাজনীতি সম্পূৰ্ণৰূপে অগণতান্ত্ৰিক, অসাংবিধানিক আৰু নিকৃষ্টতম ৰাজনীতি হিচাপে আমি আখ্যা দিছোঁ। ইমান শংকিত হৈছে, শংকিত হৈ এনেধৰণে আমাৰ যিবিলাক গণতান্ত্ৰিক আন্দোলন, সেই গণতান্ত্ৰিক আন্দোলনসমূহ মষিমূৰ কৰিব বিচাৰিছে অগণতান্ত্ৰিকভাৱে। তেওঁলোকে আমাৰ যি আন্দোলন, সেই আন্দোলন নচ্ছাত কৰিব বিচাৰিছে, তাক আমি বিৰোধিতা কৰিছোঁ। মটৰচাইকেল শোভাযাত্ৰা ওলাইছিল, ডিব্ৰুগড়ত শেষ হৈছিল, আজি ডিব্ৰুগড়ৰ পৰা আৰম্ভ হ'ব টিয়কলৈকে। আজি টিয়কৰ অহা কাইলৈ টিয়কৰ পৰা আৰম্ভ হ'ব বোকাখাটলৈকে। ভয়াব বুলি ভাবিছে ৰাষ্ট্ৰ জনা উচিত যে অসমীয়াই 17 বাৰ মোগল খেদিব পাৰিছিলে। সেই অসমীয়াই কিন্তু এই চৰকাৰখনক গোলাকটীয়া হিচাপে ধ্বংসী নৈত উটুৱাই ব্ৰহ্মপুত্ৰত পেলাবলৈ কিন্তু বেছিদিন নালাগিব। অনাগত নিৰ্বাচনত এই দলে কিন্তু অসমবাসী ৰাইজৰ পৰা কিন্তু উচিত প্ৰত্যুত্তৰ পাব।